নমস্কাৰ। আজিৰ প্ৰথম গুৰুত্বপূৰ্ণ খবৰটো হৈছে অসমৰ সকলো শিক্ষানুষ্ঠান অহা 2 নৱেম্বৰৰ পৰা পুনৰবাৰ মুকলি হ'ব আৰু স্বাস্থ্য ৰক্ষা সুৰক্ষা তথা পৰিষ্কাৰ পৰিচ্ছন্নতাৰ ক্ষেত্ৰত কেন্দ্ৰীয় স্বাস্থ্য আৰু পৰিয়াল কল্যাণ মন্ত্ৰালয়ে জাৰি কৰা সকলো বিধি প্ৰাথমিক মাধ্যমিক আৰু উচ্চতৰ মাধ্যমিক পৰ্যায়ৰ সকলো শিক্ষানুষ্ঠানেই মানি চলিব লাগিব। আৰু ইয়াত দেখুৱাইছোঁ ইলিমেণ্টাৰী এণ্ড ছেকেণ্ডাৰী এডুকেশ্যন ডিপাৰ্টমেণ্টৰ ফালৰ পৰা জেনেৰেল গাইডলাইনছ স্কুল খোলাৰ বাবে 2 নৱেম্বৰ যিটো 2 নৱেম্বৰৰ পৰা ক্লাছ 6ৰ পৰা ক্লাছ 12লৈকে যিটো খোলাৰ যিটো প্ৰক্ৰিয়া তেওঁ চৰকাৰৰ ফালৰ পৰা আৰম্ভ কৰিব তাৰ বাবে ইয়াত নিয়ম কেইটামান নীতি নিয়ম মানি দিছে। আৰু ইয়াত কৈছে যে ক্লাছ 5-6ৰ পৰা ক্লাছ 12লৈকে সকলো ইয়াত উল্লেখ কৰিছে যে ক্লাছ 5ৰ পৰা ক্লাছ 12লৈকে 3 দিন ক্লাছ হ'ব। সেই কথা উল্লেখ কৰিছে মানডে ৱেডনেছডে আৰু ফ্ৰাইডে এই 3 দিন এই ক্লাছ 6ৰ পৰা ক্লাছ 12লৈকে হ'ব। আৰু যিসকল ষ্টুডেণ্ট ইয়াত উল্লেখ কৰিছে যে যিসকল ষ্টুডেণ্ট 8, 10 আৰু 9 তেওঁলোকৰ এই টিউজডে থাৰ্চডে আৰু ছেটাৰডে হ'ব। আৰু ইয়াত উল্লেখ কৰিছে প্ৰত্যেকটো কথা ইয়াত উল্লেখ কৰিছে যে ক্লাছ কেইটাৰ পৰা কেইটালৈকে বিগিন আৰম্ভ হ'ব। প্ৰথম বেচ প্ৰথম ষ্টুডেণ্ট যিসকল ৰাতিপুৱা যিসকলে ক্লাছ কৰিব তেওঁলোকে 8:30 বজাৰ পৰা 12:30 বজালৈকে কৰিব। আৰু যিসকল ইয়াত 2টা পৰ্যায়ত ক্লাছ হ'ব এটা মৰ্ণিং এটা ইভিনিং আৰু ইভিনিঙৰটো আৰম্ভ হ'ব 10:30 বজাৰ পৰা। ইয়াত উল্লেখ কৰা হৈছে যে 1:30 ইয়াৰ পৰা 1:30 বজাৰ পৰা 4:30 বজালৈকে ক্লাছ হ'ব। আৰু ইয়াত আৰু বহুতকেইটা উল্লেখ কৰা আছে যে আৰু দ্বিতীয় নম্বৰ যিটো গাইডলাইন দিয়া হৈছে হায়াৰ এডুকেশ্যন ইনষ্টিটিউশ্যনছ ইন দ্য ষ্টেট অফ আসামৰ কাৰণে যিটো ইউ জি যিসকল বি এ পঢ়ি আছে তেওঁলোকৰ বাবে এই নতুন যিটো গাইডলাইন প্ৰদান কৰিছে 1 নম্বৰ ইয়াত উল্লেখ কৰিছে যে যিসকল ইউ জি ফাৰ্ষ্ট ছেমিষ্টাৰত পঢ়ি আছে প্ৰথম যি ষাণ্মাসিকত পঢ়ি আছে তেওঁলোকে মনডে আৰু থাৰ্চডে তেওঁলোকে ক্লাছ কৰিব পাৰিব। দুদিন ক্লাছ কৰিব পাৰিব সপ্তাহৰ ভিতৰত। আৰু যিসকল থাৰ্ড ছেমিষ্টাৰত পঢ়ি আছে তেওঁলোকে 3 দিন ক্লাছ কৰিব পাৰিব টিউজডে ৱেডনেছডে আৰু ফ্ৰাইডে। আৰু যিসকল বৰ্তমান 5th ছেমিষ্টাৰত পঢ়ি আছে তেওঁলোকে 4 দিন ক্লাছ কৰিব পাৰিব। সেইটো হৈছে টিউজডে ৱেডনেছডে আৰু ফ্ৰাইডে আৰু ছেটাৰডে এই 4 দিন তেওঁলোকে ক্লাছ কৰিব পাৰিব। 2টা পৰ্যায়ত হ'ব মৰ্ণিং আৰু ইভিনিং। যিসকল মৰ্ণিঙত আছে তেওঁলোকে ক্লাছ কৰিব পাৰিব 8:30 বজাৰ পৰা 12:30 বজালৈকে। আৰু যিসকলে ইভিনিঙত ক্লাছ কৰিব তেওঁলোকে 1:00 পৰা 5:00 বজালৈকে ক্লাছ কৰিব লাগিব। এইটো কলেজসমূহে নীতি নিয়ম পালন কৰিব লাগিব। সেইটো চৰকাৰৰ ফালৰ পৰাই নীতি নিয়ম মানি দিয়া হৈছে। ইয়াত উল্লেখ কৰিছে সম্পূৰ্ণ গাইডলাইন।